পুনৰবাৰ স্বাগতম জনাইছোঁ মই পল্লৱী। আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল, মোৰ আৰু বৰ্তমান ভালেই বাৰু। এতিয়া মই এফালে ওলাই যাব লৈছোঁ, এটা বস্তু দিব গৈছোঁ, যিটো বস্তু আমাৰ গোটেই মহিলাখিনিৰ বাবে খুবেই প্ৰয়োজনীয়। সেই বস্তুটোৰ পৰা আপুনি 10 টকা বা 50 টকাৰ ভিতৰতে পোৱা যায়। প্ৰায় সেইটো বস্তু প্ৰত্যেকজনী মহিলাই ইউজ কৰে, বহুত মানে দৰকাৰী বস্তু মহিলাৰ বাবে। সেইটো প্ৰথম ৰাতিপুৱা শুই উঠি সেই বস্তুটোৱে ইউজ কৰে। কি হ'ব বাৰু আপোনালোকে মোক কমেণ্ট কৰি জনাব, মই আপোনালোকক দেখুৱাম বাৰু কি হয়, কি আনিবলৈ যাওঁ। আৰু তেন্তে আপোনালোকে ভিডিঅ'টো একেবাৰে লাষ্টলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। মানে খুবেই প্ৰয়োজনীয়, মই আপোনালোকক এতিয়া কৈ দিব বিচৰা নাই, যদি কৈ দিওঁ আপোনালোকেতো ভিডিঅ'টো নাচাব। সেয়েহে সেইটো কাৰণে হয়তো কিছুমানে হয়তো হেৰি কৰিবও পাৰে কি হ'ব বস্তুটো, মানে ধৰিব পাৰিছে চাগে কিছুমানে, হয়তো কিছুমানে ধৰিব পৰা নাই। তথাপিতো আপোনালোকে এনেকৈয়ে থাকক বাৰু, পাছততো যিহেতু কমেই কিনো সেই বস্তুটো, যিটো বস্তু মই আনিবলৈ গৈছোঁ আৰু কৈছোঁ যে মহিলাখিনিৰ কাৰণে খুবেই প্ৰয়োজনীয়। আৰু তাতে যাওঁ বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু মই কালি মানে দিনত এটা ৰেচিপি বনাইছিলোঁ, ৰেচিপিটো হৈছে চিকেন, লোকেল চিকেনৰ লগত মানিমুনি আৰু ভেদাইলতাৰ বনাইছিলোঁ। প্ৰায় মানে হেল্ডি ৰেচিপি হয়, আচলতে ভাবিছিলোঁ দিদু বুলি ভাবিছিলোঁ, কিয়নো মই বনাই মানে পোৱা নাই, প্ৰথমবাৰ বাবে মই বনাইছোঁ। আৰু এনেকৈ ভেদাইলতা মাছৰ লগত খাইছোঁ, মাগুৰ মাছৰ লগত, কিন্তু মই লোকেল চিকেন বা কিবা যিকোনো মাংসৰ লগত মই খোৱা নাই। আৰু সেয়েহে মই চাওঁছোঁ, বনাইছোঁ, যদি ভাল লাগে আপোনালোকক শ্বেয়াৰ কৰিম, যদি নাই ভাল লাগে শ্বেয়াৰ নকৰোঁ বুলি ভাবিলোঁ। যিহেতু মই খাই ভাল পালোঁ আৰু বেলেগকো দিলোঁ আৰু সিহঁতেও ভাল লাগিলে বুলি ক'লে, সেয়েহে মই ভিডিঅ'টো আপোনালোকৰ আগত আগবঢ়াব লৈছোঁ মানে ৰেচিপিটো। তেন্তে আপোনালোকে ৰেচিপিটো চাই লওক, তাৰপাছত মই দোকানৰ পৰা গৈ আহোঁ, তাৰপিছত আকৌ আপোনালোকক দেখুৱাম যে মই কি বস্তু আনিব গৈছিলোঁ। হেই এভৰিৱান, এয়াই হৈছে ৰেচিপি, মই সোৱাদ লগাকৈ বনাইছিলোঁ। আৰু ইয়াত মই দিছোঁ মানিমুনি আৰু ভেদাইলতা পাত মিক্স কৰি বনাইছিলোঁ, আৰু লোকেল চিকেনৰ লগত বনাইছিলোঁ। প্ৰথমতে মই ভাবিছিলোঁ ৰেচিপিটো শ্বেয়াৰ নকৰোঁ বুলি ভাবিছিলোঁ, কাৰণ কেলৈ প্ৰথমবাৰ বাবে বনাইছোঁ, মাছৰ সৈতে খাইছোঁ, কিন্তু মই মাংসৰ লগত খোৱা নাই। যিহে বনালোঁ আৰু খায়ো মই ভাল পালোঁ, সেয়েহে ভাবিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ। আৰু তেন্তে বলক মইনো কেনেকৈনো বনাইছিলোঁ তাকে আপোনালোকক দেখুৱাওঁ, আৰু আপোনালোকেও চাই ভাল পাব বুলি আশা কৰিছিলোঁ। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া ভেদাইলতা আৰু মানিমুনি মই ভালকৈ ধুই লৈছোঁ, পূৰা ভালকৈ খচি খচি ধুই লৈছোঁ, যিহেতু মই শিপাই চিপাই এনেকৈ দি দিম, কাৰণ মাটি চাটি লাগি থাকিব পাৰে। আৰু এয়া ভেদাইলতা পাত দেখিছেনে, মই ভালকৈ মই ধুই লৈছোঁ। আচলতে আগতে দুবাৰ ধোৱা হ'ল, এইটো 3 বাৰ ধোৱা হৈছে, প্ৰথম কেইবাৰ ধুওঁতে নেদেখালোঁ আৰু। আৰু ইয়াতে মই দি ল'ম, মিক্সিতে দি ল'ম, মিক্সিতে দি মই এনেকৈ ভালকৈ মিহি কৰি ল'ম। এয়া দি লৈছোঁ আৰু অকণমান পানী দি, অলপমান পানী দি ল'ম মিহি হ'বৰ কাৰণে। এয়া এইখিনি এয়া হৈ গ'ল। আৰু মই মাংস লোকেল চিকেনখিনি মই চব এইখিনি মই লগতে সানি দিম, মই পিহা আৰু এইখিনি অলপ আছিলে, মই যিহেতু প্ৰথমবাৰ বনাইছিলোঁ এইখিনি নিদিলোঁ, খাই বা কেনেকুৱা লাগিব তেনেকৈ ভাবিছিলোঁ, সেয়েহে আধা থৈ দিলোঁ, আধা দিলোঁ। এইফালে মই নহৰু এটা আৰু পিঁয়াজ এটা কাটি লৈছোঁ, আৰু এইখিনি মই মিক্সিত দি এটা পেষ্ট বনাই ল'ম, কাৰণ এইটো মই ধুই লোৱা নাই, এনেকৈয়ে দি দিছোঁ যিহেতু মই বনামেই যেতিয়া। আৰু এখন হাতে কেমেৰাটো ধৰি আছোঁ আৰু এখন হাতে কৰি আছোঁ, অলপ প্ৰব্লেম হৈছে, কেমেৰাটো হিলিছে। এয়া হৈ গ'ল, এয়া দেখিছে চিকেনখিনিতে মই চব মিক্স কৰি ল'লোঁ, মানে ভেদাইলতা, মানিমুনি, পিঁয়াজ, নহৰু, যিখিনি মই সেই পেষ্ট টাইপৰ বনাই লৈছোঁ চব মই তাত মিক্স কৰি ল'লোঁ। আৰু এইফালে এইখিনি দেখিছে ন, আৰু এইফালে মই ৰচুন আৰু এটা থেতালি লৈছোঁ আৰু পিঁয়াজ এটা কাটি লৈছোঁ, আৰু কেৰাহীখন পাতি দিছোঁ, কেৰাহীখন পাতি তাত গৰম হোৱাত মই তেল অলপ দিলোঁ, তেল বেছি নহয় অলপত দিছোঁ, আৰু এইখিনি মই দি দিলোঁ ইয়াত। আচলতে আপোনালোকে দেখি ধৰিব পাৰিছে, মই নক'লেও হ'ব তথাপিতো কৈ দিছোঁ আৰু। আৰু মই ইয়াত একোৱেই নিদিওঁ, হালধি আৰু নিমখ একো নিদিওঁ মই, কাৰণ কেলৈ যেতিয়া মই হেৰি কৰিছিলোঁ ইয়াত মই গোটেইখিনি দি থোৱাই আছিলে। মই দি দিলোঁ মাংসখিনি, সেয়া কিন্তু দেখি যেতিয়া মই বনাইছিলোঁ ভাবিছিলোঁ খাই ইমান ভাল নালাগিব বুলি ভাবিছিলোঁ, কিন্তু পাছত দেখিলোঁ খাই ভাল লাগিলে।
কি ধুনিয়াকে উতলিছে দেখিছি কিন্তু কালারটো ভাল হোৱা নাই গল কলা কলা আহিছে যেহেতু মানিমুনিয়া ভেদাইলতা দিছো সেই কারণে আৰু হালধি অলপ বেছি নাই দিয়া আৰু যিমান হলো হেউজিয়া হাক পাচলি দিলে ইমান হালধি দিলো গম পোৱা না যায় খাওঁতেহে গম পোৱা যায় এয়া হৈ গৈছে আৰু কিন্তু যেতিয়া নমুৱাখিনি সময়ত কিন্তু বহুত ধুনীয়া চেণ্ট এটা আহিছিলে তেতিয়া চেণ্টখিনি গোন্ধ পায় এনেকুৱা লাগিছিলে যে খাই ভাল লাগিব যেন লাগিছিলে কিন্তু সঁচাকেই খাই ভাল লাগিল আৰু এয়া আৰু অলপ পানী দি দিলোঁ আৰু উতলি যোৱাত মই গেছটো অফ কৰি দিলোঁ এয়া আমাৰ হৈ গ'ল ভেদাইলতা মানিমুনিৰ লগত লোকেল চিকেন ৰেচিপি আৰু সঁচাকৈ খাই বহুত ভাল লাগিছিল আৰু আপোনালোকে যদি এনেকৈ নাই খোৱা তো প্লিজ খাই চাব সঁচাকৈ বহুত লাগি বহুত ভাল লাগিব আৰু এইটো হৈছে হেল্ডি ৰেচিপিও হয় যিহেতু মানিমুনি আৰু ভেদাইলতা আমাৰ পেটৰ কাৰণে বহুত উপকাৰী হয়তো আপোনালোকে সকলোৱে জানে আৰু লোকেল চিকেনটো ভাল বেলেগ মাংসতকৈ বা ব্ৰইলাৰ ছাগলী মাংস কিবাতকৈ সেই লোকেল চিকেনটো বহুত ভাল বেমাৰী মানুহৰ কাৰণেও আৰু কোনো পেটৰ কোনো অপকাৰ নকৰে তেন্তে আশা কৰোঁ মোৰ ৰেচিপিটো চাই ভাল পালে হেই এভৰিৱান দোকানৰ পৰা আহিলোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ ৰেচিপিটো চাই ভাল পালে আপোনালোকে আৰু মই কিনো আনিব গৈছিলোঁ কৈছিলোঁ যে আপোনালোকৰ মহিলাসকলৰ বাবে অতি প্ৰয়োজনীয় বস্তু কি হ'ব পাৰে আপোনালোকক মই এতিয়া আপোনালোকক দেখুৱাম আৰু হয়তো দেখি আপোনালোকক খঙো উঠিব পাৰে কিছুমান এই ভাবিব পাৰে যে এইটো বস্তু নে দেখুৱাই নে ক'ৰবাত সেনেকৈও ভাবিব পাৰে তথাপিতো মই আনিছিলোঁ যেতিয়া আপোনালোকক দেখাই দিওঁ ঠিক আছে দেখাই দিছোঁ বাৰু 1 2 3 এইটোৱে ঝাৰুটো হয়তো আপোনালোকক দেখি খং উঠিব পাৰে কিনো এইটো বস্তু দেখাইছে ঝাৰুটো নে দেখুৱাবলগীয়া বস্তু নেকি কিন্তু সঁচাকেই ঝাৰুটো আমাৰ মহিলাসকলৰ বাবে অতি প্ৰয়োজনীয় বস্তু কাৰণ ৰাতিপুৱা শুই উঠি কোনে ঝাৰুটোৱে লওঁ আৰু সন্ধিয়া হোৱাৰ লগে লগে ঝাৰুটোৱে লওঁ নহয় জানো আৰু দিনতো কিমান যে ঝাৰু লগোৱা হয় ঠিকেই নহয় মানে হেৰিয়ে নাই হিচাপেই নাথাকে কিমান লগোৱা হয় এই লেতেৰা হ'ল এই ঝাৰু লগালোঁ এই লেতেৰা হ'ল এই ঝাৰু লগালোঁ পিছে বাঁহনিটো বাৰু ইমান লগোৱা নহয় বাৰু কিন্তু যিটো ঘৰৰ ভিতৰত সাৰে ব্যৱহাৰ কৰা হয় সেইটোতো কৰা হয় কি পাঁচটা এয়া পাঁচটা আহি গ'ল মানে পাঁচটা বনাই আছিলে মই দোকানলৈ যাওঁতে অকণ খাই চাওঁ ধুনীয়া হৈছে কি কৈছিলোঁ আচলতে ফুল ঝাৰুটো বাৰু দিনত কেইবাবাৰো লগোৱা হয় ঘৰটোত কিন্তু বাঁহনিটো বা দুবাৰহে লগোৱা হয় ৰাতিপুৱা বা গধূলিবা তেন্তে ময়ো পাঁচটাখিনি খাই লওঁ আৰু তেন্তে আজিলৈ আহিছোঁ বাই বাই